দেৱী মই প্ৰতিষ্ঠিত উত্তম অতি উত্তম এতিয়াৰ প্ৰথমতে ভয় দুয়োজনে সবলৈ স্থিৰ নেত্ৰে চিন্নখৈৰ নিষ্কণ্ঠনৰ নিজকেই কৰাগৈ প্ৰস্তুত সুদূৰত ৰৈ আছে অন্য এক ৰথ সেই ৰথেই লৈ যাব তোমালোকক আপোন আলোয়ে আইসানৰ আৰু শুনা অপত্য স্নেহত পৰি যদি নিজ কৰ্তব্যৰ পৰা বিচলিত হোৱা ঘটিব মনত ৰাখিবা নিশ্চয় নিধন কৰিবই লাগিব নিধন কৰিবই লাগিব মহাৰাজ পূৰ্বৰ প্ৰতিশ্ৰুতি মতে এয়া দৈৱকী গৰ্ভজাত সন্তান এয়া দৈৱকী প্ৰথম সন্তান প্ৰথম সন্তান প্ৰথম সন্তান প্ৰথম সন্তান বসুদেৱ অতি পুণ্যশালী সত্যবান তুমি তোমাৰ সাধুতা তোমাৰ সততা আৰু তোমাৰ কৰ্তব্য পৰায়ণতা দেখি মই অতি মুগ্ধ হৈছো বসুদেৱ লোৱা লোৱা বসুদেৱ তুমি তোমাৰ পুত্ৰক লৈ মহাৰাজ আপুনি অতি উদাৰ অতি মহান আপোনাৰ মহানুভূতা দেখি আজি ময়ো মুগ্ধ হৈ গ'লো আপোনাৰ আজি সুব্যৱহাৰ দেখি বিবাহ কালৰ সেই ৰূঢ় আচৰণ যেন বিশ মিনিটৰ গৰ্ভত চিৰদিনৰ বাবে বুৰ গ'ল মহাৰাজ আজি মই সপোন দেখিছো নেকি নহয় নহয় বসুদেৱ সেই কথা অৱতৰণা কৰি মোক আৰু লজ্জিত নকৰিবা বসুদেৱ সেই সময়ত মই আত্মবিস্মৃত হৈ পৰিছিলো পৰিস্থিতিয়ে মোক তেনে কৰিবলৈ বাধ্য কৰাইছিল বসুদেৱ
তুমি তোমার পুনাতিক লৈ ঘরলৈ উভতি যোৱা। অসম পুত্ৰৰ ব্যতিৰেকে আন পুত্ৰৰ মোৰ নাই আৱশ্যক বসুদেৱ, চোৱা চোৱা বসুদেৱ। তেনেহলে মই আহোঁ মহাৰাজ। হাতৰ শিকলি আপোনাৰ আপুনি সলকি পৰি কালি পহৰীয়া ঘৰ নিদ্ৰা কোনো বা অলৌকিক শক্তিয়ে যেন কংস পৰাৰ গ্ৰাহৰ পৰা অকস্মাতে মুক্ত কৰি দিলে।
দৈবকী, তোর সন্তান দে। নিদিও নিদিও দাদা, তোর সন্তান দে। নিদিও নিদিও দাদা, এটি এটিকো তুমি মোৰ ছটা পুত্ৰ হত্যা কৰিলা, এটিতো পুত্ৰ সন্তান নহয়, এটিতো কন্যাহে, ইয়াৰ পৰানো তোমাৰ কি অপকাৰ হ'ব? অপকাৰ আছে দৈৱকী, নহলে ভৱিষ্যত ভাগ্যলিপিয়ে ইংগিত কৰিব কিয়? দৈৱবাণী, দৈৱবাণী জানো তুমি মানা, দৈৱবাণীয়ে অষ্ট পুত্ৰহে তোমাৰ প্ৰাণ বৈৰী, কিন্তু এইটোতো কন্যা। হয়তো দেৱতাৰ গণনাত ভুল হৈছিল, হয় বুলি এই কংসই ভুল কৰিব কিয়? পুত্ৰই হওক বা কন্যাই হওক, এই দুৰ্যোগৰ ভিতৰত অষ্টম সন্তান দৈৱকী, তোৰ সন্তান দে। অশ্রম সন্তান বপুরে হরিমতির গর্ভজাত অশ্রম সন্তান। শক্তিশেল সমবিন্দে কংসৰ বুকুত জ্বলি গ'ল, জ্বলি গ'ল।